ব্ৰহ্মপুত্ৰৰ পাৰত যেতিয়া কোটি টকা ব্যয় কৰি ৰাজ্য চৰকাৰে নমামী ব্ৰহ্মপুত্ৰৰ আয়োজন কৰিছিল, আনে নহ'লেও বিজেপিৰ উগ্ৰ সমৰ্থকসকলে কিছু পৰিৱৰ্তন দেখা পাইছিল। ব্ৰহ্মপুত্ৰক পূজা এক নতুন ধাৰণা। যিসকল লোকে এই নমামী ব্ৰহ্মপুত্ৰ সমালোচনা কৰিছিল, সেইসকল লোক তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছিল বিজেপি ভক্তৰ। এইবাৰ পৰিৱৰ্তনৰ এটা নতুন শ্লোগান আনিছে সৰ্বানন্দ সোণোৱাল চৰকাৰখনে। স্বাধীনতা দিৱস উপলক্ষে জিলা প্ৰশাসনৰ উদ্যোগত মহানগৰী চৌদিশে শেহতীয়াভাৱে অৰা হৈছে এক বিশেষ পোষ্টাৰ। এই পোষ্টাৰখনলৈ মন কৰক। পোষ্টাৰত কোৱা হৈছে, নিজে পৰিৱৰ্তন নহ'লে বিশ্বৰ পৰিৱৰ্তন অসম্ভৱ। ইয়াৰ অৰ্থ কি? পৰিৱৰ্তন চৰকাৰে নানে, পৰিৱৰ্তন আমি এতিয়া হেনো নিজে আনিব লাগিব, নিজে আমি পৰিৱৰ্তন হ'ব লাগিব। জাতি মাটি আৰু ভেটিৰ কথা কোৱা চৰকাৰখনৰ যি পৰিৱৰ্তনৰ ভাষ্য, সেই ভাষ্য এতিয়া সলনি হৈছে। এতিয়া কোৱা হৈছে যে বিশ্বত যদি নিজেই পৰিৱৰ্তন নহয়, তেতিয়াহ'লে আনে কেতিয়াও পৰিৱৰ্তন আনিব নোৱাৰে। অসমবাসীয়ে ইতিমধ্যে বহু পৰিৱৰ্তন দেখিছে। পৰিৱৰ্তন দেখিছে বানপানী। নমামী ব্ৰহ্মপুত্ৰ অনুষ্ঠিত হোৱাৰ পিছতো বানপানী হৈয়ে থাকিল। পূৰ্বৰ তুলনাত ভয়ানক ৰূপত সৃষ্টি হ'ল এইবাৰ বানপানী। অসমৰ ৰাইজে এইবাৰ আন এক পৰিৱৰ্তন দেখা পালে। বৰষুণ আহিলেই আজিকালি বিজুলী সংযোগ কৰ্তন কৰি দিয়া হয়, অন্যথা বিদ্যুৎপৃষ্ট হৈ কোনো অসহায় মৃত্যুমুখত পৰিব পাৰে। সেয়াও এক পৰিৱৰ্তন। বস্তুৰ জুই চাই দাম বাঢ়িল, সেয়াও পৰিৱৰ্তন। তৎসত্ত্বেও আমি ক'ব লাগিব, নিজে পৰিৱৰ্তন নহ'লে বিশ্বৰ পৰিৱৰ্তন অসম্ভৱ। ব্যুৰো ৰিপোৰ্ট, আছাম টক।